What are guys? এখনো হব আর ব্যাটারি হেলথ 85 একদম 85 আছে আর ধুনিয়া কন্ডিশনত বটৰ মহিমা আৰু সোৱালীৰ মহিমা কাহো বুজিব নোৱাৰে গাইছ আনিবৰ কাৰণে গাইছ কিবা আনবা মানে কি আনব বলে চাই ডাক্তৰতে যাব অ ডাক্তৰতে যাব গাইছ অ মই আৰু হবছো গাইছ খানা খোৱা প্লেনিং না মোৰ জতে জতে জেনে খাবা বালি হল মোৰ খাং খাং কে ৰাখ তই গেন কি এই কি জেঠি এই ৰেছিগা মুৰি আৰু এই চা গরম উঠি গেছে মই ঘৰৰ পৰা ওলাইছো মাত্ৰ তো এই গাইজ কি খবৰ কলোৰে আগৰিছো গলো ভালে আছে ময়ো ভালে আছো সো আজি আৰু অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছো তো আজি ক'ত যাই আছো মানে সকলোখিনি দেখুৱাই আছো তো এফালে প্ৰথম গাড়ীখনৰ মানে সেইদিনাখন ঠিক কৰি আনিছিলো গাইজ চাৰ্ভিচিঙত দি কিনে তো গাড়িখন কিবা হৈছে ভালকে আৰু মানে কি ব্ৰেক শ্বুটো জাম হৈ গৈছে সো সেইখিনি ভালকে প্ৰথমতে আগতে ঠিক কৰি লওঁ সো দেখাৰ পিছত পিছত ওলাই দিম আৰু তো বলক গাড়িখন ইখনটো কিবা হৈ গৈছে না ব্ৰেক শ্বুটো জাম হৈ গৈছে সো এইটো ৰিপেয়াৰ কৰিব লাগিব তো গাইছ একদম সৰগৰ মেইন টাউনত আহি পাই গ'লোহি কিবা কলগাছ গাড়ীছে গাইজ কিবা আছিল চাগে নাজানো এইটো খুৰা সেই দেখোন কি কয় ব্ৰেক শ্বুটটা একদম জাম লাগি গৈছে আৰু পিছত সেই গৰম উঠি যায় সেই কলিজাবাৰৰ পৰা বাইদেউ ৰাতিপুৱা লৈ গ'ল মানে জাম হৈ যায় আৰু দেৰি লাগিব নেকি কামখিনি কৰোঁতে মানে খৰিচালত মই আৰ্জেণ্ট যাব লাগে নুৰি হয় মানে মই বেলেগৰ লগত গুচি যাওঁ আৰু ঠিক আছে একবাৰ তাৰটো ঘূৰাই চাওকচোন এই চাওক গৰম উঠি গৈছে মই ঘৰৰ পৰা ওলাইছো মাত্ৰ বেছিকে উঠিছে অলপ লাগাত কণ ওলাই যায় মানে অলপ দূৰ মানে ঘৰৰ পৰা ওলাই সৰবুক আহিলোহে মাত্ৰ মানে সো বিশেষ এনেকৈ প্ৰব্লেম নাই বুলি ক'ল গাড়ীখনৰ কাৰণ মানে নতুন ব্ৰেক শ্বু লগাই লৈছিলোঁ না সো গাইজ সেইকাৰণেই চাগে মানে কি অলপ গাড়ীখনৰ হিটটো অলপ বেছি হৈ আছে তো সেয়াই আৰু তো বিশেষ একো প্ৰব্লেম নাই সো ঠিকে আছে বুলি ক'ল তো এতিয়া আহি পাই গ'লোঁ সেই ভণ্টিহঁতৰ ঘৰত আৰু চাওঁ ভণ্টি আছে নে নাই তো আৰু জেঠাক মানে এফালে লৈ কিনে মোৰ যাব লগা আছে তো চাই থাকোঁ আহি পালোঁ ৰ জেঠিহঁতৰ ঘৰতো আহি পালো আৰু জেঠিয়ে আগবাঢ়ি দিলিতো খাওঁ ঘৰতো একো খাই অহা নাই খাই চাই আৰু এইবাৰ তেল চেল ভৰাই কিনে জেঠাৰ লগত যাওঁ এফালে তো চাই থাকিব তো যামে আৰু অলপমান পিছতে তো বৰ্তমান আৰু বোলে বহুতো বঢ়িয়া হৈ আছে ৰদ চদ দি আছে গাইছ এতিয়া বোলে অলপ ৰিল চিল বনাই দিওঁ আৰু অলপ বনাই গাইছ এয়া চাওক কিবা কবা মাইনা কি কম লাইক শ্বেয়াৰ কমেণ্ট মোৰ নতুন চেনেল না অলপমান কিবা কৈ দি দাদা চেনেলটো লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আমি ভিডিঅ' চিডিঅ' বাই থাকিম চাই থাকো আৰু দেখা পাব মাজে মাজে আমাক মোকো দেখা হ'ব অঁ ঠিকে এয়া আৰু চ' বেছি একো নকওঁ আৰু গাইছ তো লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু গাইছ চেনেলটো তো আৰু মোটৰ ব্লগত লগ পাই আছো অলপমান পিছত গাইজ ওয়েলকাম টু মাই ইউটিউব চেনেল চেনেল সো গাইজ মোক 500 টাকা দিব বলে মানে হেৰি গৰখীয়া মন্দিৰৰ মানে হেৰি হয় গোটে মানে গৰখীয়া মন্দিৰৰ গহেটো ফুৰাব গতিকে ফুৰাৰ কাৰণে মই মোৰ খৰিচালাত কিবা আনিবৰ কাৰণে গাইছে কিবা আনবা মানে কি আনব বোলে জেঠাই
Doctor tadi jabo. Oh, guys. Oh, mui aro hobsu guys. Khana khaw planning na mur. Jote jote jene khawa bali hol mur. Khang khang ke rakha. Toi kene aro ghoi manasilo je doctor tadi jabo. So doctor tadi jao. Tel sel phore anu. Phore sore aro bisot goduli khuerit lok paisu ekebare. Kon sami. To ene olob koi jaga khini mane moto blog dekhai dim. Nedan hoy. So dekhai di kine aro direct ekdom khuerit lok pam. Guys, বর্তমান যাই আছে পুঠিমারি ফালে আমাৰ ইফালে মানে এটা নতুনকে ডিপু খুলিছে বলে গাইস তো ডিপুটোৰ তাতে ভৰে লং টেল তো লৈ লৈ এতিয়া জেঠাক লগত আৰু ওলাই দিলো আমি খৰিচালাৰ ফালে যাবৰ কাৰণে খৰিচালা বুলি কলে আপোনালোকে খুবকে চিনি নাপাব সো হৰবুকৰ পৰা নিয়াৰ সকসকা হয় তো সকসকাৰ ভিতৰৰ ফালে অলপ সময় আহিলে ইফালে দি মানে যাব পাৰি খৰিচালা তো খৰিচালাত যাওঁ তো তাত মানে কি জেঠাৰ কিবা অলপ হেৰি আছে অসুখৰ মানে কি দেখাব চ' তালৈকে যাওঁ যাই কিনে আৰু দেখাই আছোঁ তো চাওক ইফালৰ মানে ৰাস্তাটোৰ যে একদমেই মানে অৱস্থা নাই চাওক একদম মানে ভাঙা চিঙা কিবা কিনি তো বনাই আছে লাহে লাহে এইবিলাকৰ ৰাস্তা তো বনালে মানে ভাল হ'ব যাতায়াতৰ বাবেও ভালেখিনি ভাল হৈ যাব তো তথাপিও আৰু এই ভাঙা চিঙা ৰাস্তাত আৰু গাইজ স্কুটি দিয়ে অফ ৰোডিং কৰি আছোঁ আৰু ৰক্ষা ভাই এই যে ভাঙা চিঙা ৰাস্তাটো পাৰ হৈ কিনে আৰু এইহে মানে কি গাইজ 2-3 কিলোমিটাৰ পিছতহে মানে ইমান এটা ভাল ৰাস্তা অলপ পাইছোঁ তো এতিয়া ভাল নহ'ব চাবৰ কাৰণে তো পলক ফাৰ্মাচীত লৈ আহিলোঁ আৰু ফাৰ্মাচী বুলি নহয় গাইজ ইয়াতে মানে কি ডক্টৰ এজন বহে ভালে তো তেখেতৰ তাতে পৰা মানে কি পৰামৰ্শ লৈ কিনে ঔষধটো ল'ব আৰু জেঠাই তো সেইবাবে আৰু আহিলোঁ ইয়াতে তো ইয়াৰ পৰা আৰু ওলাই দিম বেছি দেৰি নকৰোঁ ইয়াৰ পৰা কাৰণ গধূলি আৰু খুৰি চাব যাব আছে তো খুৰিত যাব লাগিব ইয়াতে এইখিনি অঞ্চলখিনিৰ নাম মানে সেই বুলি কয় তো আপোনাৰ কি বুলি কয় এইটো খৰিচালা বুলি কয় নিয়াৰ আপোনাৰ চকচকাৰ ফালৰ পৰা সোমাই আহিলে পাই যায় আৰু ইফালে তো এনেকুৱা তো বন্ধুসকল আহি পাই গ'লোহি একদম খৰিচালাৰ বজাৰৰ একদম কাষতে তো মানে কি ইয়াতে ছেকেণ্ড হেণ্ড মোবাইল পোৱা বুলিও গম পাইছিলোঁ তো চাওঁ যে মোবাইল আছে নে নাই ইয়াতে কি কি ষ্টক আছে তো মানে আজি চাই যাম প্ৰথম তো পিছত নেক্সট টাইম আহি গ'লে মানে কিবা এটা লৈ ল'ম ইয়াৰ পৰা ছেকেণ্ড হেণ্ড আৰু চাওক দাদা ষ্টক কি আছে বৰ্তমান আইফোনৰ বেটাৰী হেল্থ চাওঁ একদম 85 আছে পুৰা ধুনীয়া কণ্ডিশ্যনত কোনো ডেণ্ট নাই ক্ৰেচ নাই তো প্ৰাইচটো একবাৰ কৈ দিবচোন দাদা কিন্তু আপোনাৰ প্ৰাইচ হ'ব আপোনাৰ 18,500 টকা 18,500 টকা কিমান কিমান জিবি ষ্ট'ৰেজ ক'লে 64 জিবি ষ্ট'ৰেজ আচ্ছা আচ্ছা আৰু আপোনাৰ সেয়া হ'ল আপোনাৰ আইফোন 13 কেমেৰা কণ্ডিশ্যন দেখাই দি আছোঁ ৰ'ব একবাৰ গাইজ চাওক চাওক কেমেৰা কণ্ডিশ্যন একদম ধুনীয়া মজা কণ্ডিশ্যনত আছে একদম আৰু আৰু কি আছে দাদা আইফোন 13 তো কিমান জিবি ষ্ট'ৰেজ আপোনাৰ ষ্ট'ৰেজটো হ'ল আপোনাৰ 128 জিবি আৰু আপোনাৰ বেটাৰী হেল্থটো হ'ল আপোনাৰ টুটন চুটন গোটেইখিনি অন আছে ন চব দেখাই দিম আপোনাক অঁ দেখিছোঁ 13 তো চাওক ইয়াতে তো আপোনাৰ বেটাৰী হেল্থ দেখাই আছোঁ
চক ব্যাটারি হেলথ 87% আর ধুনিয়া এটা কন্ডিশন আছে মোবাইলটো একদম ধুনিয়া আর চক ধুনিয়া ধুনিয়া মোবাইলবিলাকও আছে ইয়াতে বহুত মোবাইল আছে সো কোনবাক যদি লাগে তো দাদা লোকেশনটো একবার কই দিবছন লোকেশনটো আপনার আমার ডিস্ট্রিক্ট হল বরপেটা হয় তো আপনার খরিচালা বাজার বলি হয় খরিচালা বাজার বলি আচ্ছা আচ্ছা তো খরিচালা আছে বহুত আছে 13 প্রো ম্যাক্স আছে না এসআর 13 প্রো ম্যাক্স আছে ও শর্ট কিবা আছে নাকি এনএল নিয়ার বাই আপনার নিয়ার বাই আপনার খরিচালা সারিয়ালি আহেলো সারিয়ালি হয় হয় তো খরিচালার সারিয়ালি অসরতে আহি যাব পারে তো সারিয়ালির পড়া মানে অকমান সাইডত আহি গিনে মানে দোকানখন পাই যাব তো দাদার নম্বরটো মই ডেসক্রিপশনত দি থৈ দিম তো কন্টাক্ট কৰি গিনে আপোনালোকে আহি যাব পাৰিব কেতিয়াবা তো আৰু মোৰ এটা পার্সোনালি মোবাইল চাবৰ কাৰণে আহি গলো তো চাই লওঁ নিয়ে আছে গাইজ তো আজি আৰু নলাওঁ তো আমি কি পইচা পাতিও লগত নানিলো না তো পইচা পাতি লৈ আহিলে একদিন এয়াৰপৰাই হয়তো লৈ যাম আৰু একদিন তো গধূলি আৰু গাইজ এটা হুৱেৰি আছে আমাৰ ওচৰতে তো পঞ্চমী হুৱেৰি বুলি কয় তো তাত যাওঁ বুলি প্লেন আছে তো ইয়াতেও চাহ পানী খাই কিনে সোনকালে ইয়াৰপৰা ওলাই দিওঁ চাওক গাইজ বৰষুণ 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 একদম বৰষুণ চব চাৰিওফালে বৰষুণ তো গাইজ আমি ভাবি আছিলোঁ কি যে হুৱেৰি চাব যাম অলপ পিছতে পিছত আৰু এতিয়া আৰু যি বৰষুণ দিছে ক'ত আৰু গাইজ এখন নহ'ব আৰু চাই নহ'ব আৰু তো চাওঁ অলপমান দেৰি ৰখি কিনে তো যদি আৰু বতৰটো চব ভাল হৈ যায় আৰু তো যাব চেষ্টা কৰিম অলপমান অলপ দেখাব চেষ্টা কৰিম আৰু গাইজ তো বৰ্তমানটো অৱস্থাটো একদম বেয়া একদম অৱস্থা বেয়া গাইজ বৰষুণত আমি একদম ফাঁচি আছোঁ বৰ্তমান ইয়াতে চাওক গাইজ বৰষুণ বৰষুণ চবফালে একদম বৰষুণ বৰষুণ হৈ গৈছে তো এই অকস্মাত গাইজ বৰষুণ আহি গ'ল তো ভাবিছিলোঁ কি আৰু যাব নাপামে তো এতিয়া চাফাই হৈ গ'ল বতৰ তো আৰু বোলো চাওঁ দিয়ক তো গাইজ হৈ গ'ল আমাৰ আৰু মোলাক চাওক গাইজ কি চিকচিকা হৈ ওলাই আহিল গাইজ চিপাহী আমাৰ গাইজ হ'ব দিয়ক যাওক তো এতিয়া বতৰটো চাফা হৈ গ'ল আৰু আমাৰ প্লেনিং যিটো আছিল যে আমি হুৱেৰি চাব যাম তো যাম আৰু গাইজ এবাৰ হুৱেৰি চাবই যাম বলক তো আমি আহি আছিলোঁ গাইজ তো আৰু হাই ৰোডৰ কাষতে চাওক এইখন কি হৈ আছে তো অৱস্থা চাওক গাইজ গাড়ীখনৰ এই অৱস্থাই নাই একেবাৰে চাওক খালে একদম খালী খাই পেলাইছে গাইজ খালী পেলাইছে তো চাওক গাইজ বতৰটো কি ডাৱৰীয়া হৈ গৈছে চাওক গাইজ মেঘা মেঘি পুৰা তো চাগে ভাবিছা চাগে গাইজ বহুত সন্ধিয়া হৈ গ'ল বুলি কিন্তু নাই গাইজ সন্ধিয়া হোৱা নাই বতৰটো তো এনেকুৱা মানে গাইজ 4টা বজাতে মানে আমি অলৰেডিতো ৰখি গৈছিলোঁ যে ভাবিছিলোঁ যে হুৱেৰি চাব যাম বঢ়িয়াকে তো পিছত আৰু ওলালোঁ ঘৰৰ পৰা মলয় ফ্ৰেছ ফ্ৰেছ হৈ ওলাৰ পিছত মানে দেখা পালোঁ যে বতৰটো গাইজ আৰু একেই চেম কণ্ডিশ্যন গাইজ ডাৱৰীয়া হৈ গৈছে তো গাইজ কি ক'ম আৰু গাইজ বতৰৰ মহিমা আৰু ছোৱালীৰ মহিমা কোনেও বুজিব নোৱাৰে গাইজ সেয়াই আৰু কি ক'ম তো চাওক ব্লগটো গাইজ আৰু আজি যোৱা হয় না নহয় কোনো ঠিক নাই ঘৰতে কিজান ৰৈ যাব লগাত হৈছে দিয়ক গাইজ চাওক বতৰৰ পৰিস্থিতি কি মেঘামেঘি গাইজ মেঘামেঘি মানে কি ক'ম আৰু গাইজ পানীয়ে পানী হৈ গৈছে পানী পানী হৈ গিয়া জিন্দগী বতৰৰ মহিমা আৰু ছোৱালীৰ মহিমা কাহো বুজিব নোৱাৰে গাইজ চেম একেই তো আৰু ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ তো ভিডিঅ'টো আজিৰ কাৰণে এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব হ'ব দে মই ৰাখছোঁ দে আৰু গাইজ ৰাখ অ'